নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ আইনৰ এটা বিষয়বস্তু লৈ। এই আইনৰ বিষয়বস্তুলৈ যোৱাৰ আগতে মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰি মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয়, লাইক কৰে, শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে। আৰু যিসকল ব্যক্তি অলৰেডি লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক মই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই আইনৰ বিষয়ে কিবা এটা জানিবলৈ অলপ হ'লেও জানিবলৈ সক্ষম হৈছে আৰু লাভৱান হৈছে, তেওঁলোকে নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশাবাদী, আৰু লগতে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব বুলি মই আশাবাদী। আৰু এটা বিনম্ৰ অনুৰোধ আছে, যিসকল ব্যক্তিয়ে মোৰ এই ভিডিঅ'সমূহ চাই এটলিষ্ট শেষলৈকে চাব, স্কিপ কৰি আৰু এটা সমাপ্ত কৰি নাচাব, কাৰণ তেনেদৰে চালে আইনৰ বিষয়বস্তুবিলাক বুজাত অলপ জটিল হ'ব পাৰে। কাৰণ আপোনালোকে সকলোৱে জানে আইনৰ বিষয়বস্তুবিলাক অলপ আওপকীয়া আৰু জটিল। এতিয়া আহিছোঁ আজিৰ বিষয়বস্তুলৈ। আজিৰ বিষয়বস্তুটো হৈছে এজন মানুহ যদি বহুত দিনৰ কাৰণে মিচিং হৈ থাকে, তাৰ কোনো খা খবৰ পোৱা নাযায়, তেওঁ জীৱিত অৱস্থাত আছে নে মৃত অৱস্থাত আছে, তেনেকুৱা পৰিস্থিতিত আইনে মৃত ঘোষণা কৰিব পাৰে নেকি? যদি পাৰে, কিমান দিনৰ ভিতৰত, কিমান দিনলৈকে মানুহজন ডিচএপিয়াৰ থাকিলে আইনে তেওঁক মৃত বুলি ঘোষণা কৰিব? আৰু এনেকুৱা মিচিং পিপুল যেতিয়া নিৰুদ্দেশ হৈ থাকে, মিচিং পিপুলৰ ক্ষেত্ৰত ডেথ চাৰ্টিফিকেটখন কিদৰে আপুনি পাব পাৰে, এই বিষয়ে মই আজি চমুকৈ আলোচনা কৰিম। মন দি শুনিব। দীঘলীয়া হ'ব পাৰে মোৰ এই ভিডিঅ'টো আজি, গতিকে ক্ষমা কৰিব। ছেকশ্যন 108 এভিডেন্স এক্ট, য'ত এই কথাটো উল্লেখ আছিল এজন ব্যক্তি কিমান দিনৰ কাৰণে যদি মিচিং হৈ থাকে বা ডিচএপিয়াৰ হৈ থাকে বা নিৰুদ্দেশ হৈ থাকে, তেনেকুৱা পৰিস্থিতিত কিমান বছৰলৈকে তেনেকুৱা পৰিস্থিতি থাকিলে মানুহজনক মৃত ঘোষণা কৰিব পাৰি, এই বিষয়ে উল্লেখ আছে। আৰু আমি সকলোৱে জানো ইণ্ডিয়ান এভিডেন্স এক্টখন এখন নতুন আইন আহিছে, যাৰ জৰিয়তে ইণ্ডিয়ান এভিডেন্স এক্টখন ৰিপ্লেচ কৰা হৈছে। আৰু সেই নতুন আইনখনৰ নাম হৈছে ভাৰতীয় সাক্ষ্য অধিনিয়ম 2023। তাত ছেকশ্যন 111, য'ত এই কথাটো উল্লেখ আছে যে এজন মানুহ যদি মিচিং হৈ থাকে বহুত দিনৰ কাৰণে, তেওঁক মৃত বুলি ঘোষণা কৰিব পাৰি। আৰু কিমান দিনলৈকে তেওঁ নিৰুদ্দেশ বা মিচিং হৈ থাকিলে মৃত ঘোষণা কৰিব পাৰি, এই বিষয়ে এই আইনখনত ছেকশ্যন 111ত উল্লেখ আছে। আৰু আগৰ ছেকশ্যনটো আছিল 108 এভিডেন্স এক্ট। এতিয়া এই নতুন আইনখনত ছেকশ্যন 111ত কোৱা আছে, এ পাৰ্চন হু ৰিমেইনছ মিচিং, যদি কোনোবা ব্যক্তি হেৰাই থাকে, নোহোৱা হৈ থাকে, নিৰুদ্দেশ হৈ থাকে, and has not been heard of by persons who would have usually heard of him for 7 years is presumed to be dead for all legal purposes. যদি কোনোবা এজন ব্যক্তি 7 বছৰলৈকে নোহোৱা হৈ থাকে, নিৰুদ্দেশ হৈ থাকে, মিচিং হৈ থাকে, বা আমি নাজানো তেওঁ জীৱিত নে মৃত, তেনেকুৱা পৰিস্থিতিত সেই মানুহজনৰ মৃত্যু হৈছে বুলি প্ৰিজিউম কৰিব পাৰি, এচিউম কৰিব পাৰি বা গণ্য কৰিব পাৰি এই ছেকশ্যনৰ মতে। 7 বছৰ ওপৰ যদি মানুহজন মিচিং হৈ থাকে, তাৰ কোনো খা খবৰ নাথাকে, তেওঁ জীৱিত নে মৃত, তেনেকুৱা পৰিস্থিতিত এই ছেকশ্যনটোৱে সেই ব্যক্তিজনক মৃত বুলি গণ্য কৰাৰ বা এজিউম কৰাৰ পাৰ্মিশ্যন দিছে। এতিয়া আমি আহোঁ মিচিং পিপুলৰ বা মিচিং পাৰ্চনৰ ক্ষেত্ৰত। আপুনি যদি ডেথ চাৰ্টিফিকেট পাব বিচাৰে, তেতিয়াহ'লে কি প্ৰচিডিঅ'ৰ আছে বা কেনেকৈ আপুনি এখন পাব পাৰে, এই বিষয়ে অলপ জানি থওক। মই নোট এটা বনাই লৈছোঁ মোৰ সুবিধাৰ কাৰণে, যাতে মই আপোনালোকক ভালকৈ ক'ব পাৰোঁ। According to the Registration of Births and Deaths Act 1969, the occurrence of a death of a person has to be intimated to the Registrar of Births and Deaths within 21 days of such deaths. অৰ্থাৎ according to the Registration of Births and Deaths Act যিখন আছে, সেইখনৰ মতে যদি এজন ব্যক্তিৰ মৃত্যু হয়, তেওঁৰ মৃত্যু যিটো তাৰিখত হৈছে সেই তাৰিখৰ পৰা 21 দিনৰ ভিতৰত সেই খবৰটো ইণ্টিমেশ্যন দিব লাগে। কাক দিব লাগে? টু দি ৰেজিষ্ট্ৰাৰ অফ বাৰ্থছ এণ্ড ডেথছ উইদিন 21 days of such deaths, 21 দিনৰ ভিতৰত জনাব লাগিব। দি প্ৰচিডিঅ'ৰ ফৰ ৰেজিষ্ট্ৰেশ্যন অফ দি ডেথ ইজ ৱেল ডিফাইণ্ড ইন দি এক্ট। যিটো প্ৰচিডিঅ'ৰ আছে ডেথ ৰেজিষ্ট্ৰেশ্যনৰ, মৃত্যুৰ পঞ্জীয়নকৰণৰ যিটো প্ৰচিডিঅ'ৰ আছে, সেই প্ৰচিডিঅ'ৰটো সুন্দৰভাৱে এই এক্টখনত বৰ্ণনা কৰা আছে।
It is imperative to ensure death registration and obtain a death certificate to avoid any issues relating to life insurance, probate, grant or administration letters that may arise later. ডেথ মৃত্যু পঞ্জীয়নকৰণ কৰাটো অতি আৱশ্যক আৰু ডেথ চাৰ্টিফিকেটখন লোৱাটো অতি আৱশ্যক। কি কাৰণে আৱশ্যক? টু এভইড এনি ইছ্যুজ, যাতে লাইফ ইঞ্চুৰেঞ্চৰ ক্ষেত্ৰত কোনো ধৰণৰ কমপ্লিকেশ্যন নহয়। উইল এখন বনোৱাৰ পিছত প্ৰবেট হয়, সেই প্ৰবেট গ্ৰাণ্টৰ ক্ষেত্ৰত যদি কোনো ধৰণৰ অসুবিধা নহয়, প্ৰব্লেমৰ সৃষ্টি নহয়, আৰু এডমিনিষ্ট্ৰেটিভ লেটাৰ্ছৰ ক্ষেত্ৰত যাতে কোনো ধৰণৰ কমপ্লিকেশ্যন নহয় পিছলৈ, সেইকাৰণে মৃত্যু পঞ্জীয়ন কৰাটো অতি আৱশ্যক আৰু এখন ডেথ চাৰ্টিফিকেট লোৱাটো অতি আৱশ্যক। The procedure to procure a death certificate for a missing person is complex. Death certificate missing personজন যিজন ব্যক্তি নিৰুদ্দেশ হৈছে সেই ব্যক্তিজনৰ ক্ষেত্ৰত যদি আপুনি ডেথ চাৰ্টিফিকেট পাব বিচাৰে, তাৰে যিটো প্ৰচিডিউৰ আছে সেইটো বৰ জটিল প্ৰচিডিউৰ, বৰ কমপ্লেক্স এণ্ড টাইম কনজিউমিং, আৰু টাইমো বহুত লাগে। Since the process of proving death without a body requires a time, যদি এজন মানুহৰ যে মৃত্যু হৈছে সেই মৃত্যুটো যদি আপুনি প্ৰমাণ কৰিবলৈ যায় বডিটো নোহোৱাকৈ, ডেড বডিটো আপুনি পোৱা নাই, তথাপি আপুনি প্ৰমাণ কৰিব লাগে যে মানুহজনৰ মৃত্যু হৈছে। তেনেকুৱা ক্ষেত্ৰত যিটো প্ৰচেছ থাকে প্ৰমাণ কৰাৰ, সেইটো কৰিবলৈ যাতে যথেষ্ট সময় লাগে, আৰু যিখিনি ফৰ্মেলিটি আছে সেই ফৰ্মেলিটিখিনিও অলপ কমপ্লেক্স। কেতিয়াবা কি হয়, ইট মে বি মান্থছ বিফ'ৰ ওৱান কেন প্ৰুভ ডেথ, কেতিয়াবা এমাহ লাগি যায়, তাতকৈ বেছিও লাগি যাব পাৰে মৃত্যুটো প্ৰমাণ কৰিবৰ কাৰণে, যেতিয়া ডেড বডিটো নাপায়। এণ্ড অবটেইন এ ডেথ চাৰ্টিফিকেট, আৰু ডেথ চাৰ্টিফিকেট পোৱাৰ ক্ষেত্ৰত বহুতখিনি সময় লাগি যায়। অৰ্থাৎ মানুহজন মিচিং হৈ আছে, নিৰুদ্দেশ হৈছে, তাৰ ডেড বডিটো আপুনি পোৱা নাই। তেনেকুৱা ক্ষেত্ৰত ডেথ চাৰ্টিফিকেট ল'বলৈ যদি যিটো প্ৰচিডিউৰ ফ'ল' কৰা হ'ব, সেইটো ফৰ্মেলিটিখিনি বহুত জটিল আৰু কমপ্লেক্স। কেতিয়াবা কি হয়, একমাহ হৈ যায়, মানুহজন নিৰুদ্দেশ হৈছে, মিচিং হৈছে, কিন্তু তাৰ মৃত্যুটো প্ৰমাণ কৰিবৰ কাৰণে এমাহতকৈ বেছি লাগি যায় কেতিয়াবা, আৰু ডেথ চাৰ্টিফিকেট পাওঁতেও ডিলে হয়। ইন কেছ অফ প্ৰিজিউম ডেথ, যদি মানুহজন মৃত্যু হৈছে বুলি আমি ধৰি ল'ব বিচাৰোঁ, আণ্ডাৰ ছেকশ্যন 111 অফ দি যিখন নতুন এক্ট ভাৰতীয় সাক্ষ্য অধিনিয়মত কোৱা আছে, সেই ছেকশ্যনৰ আধাৰত যদি আমি বিচাৰোঁ মানুহজনৰ মৃত্যু হৈছে বুলি ধৰি ল'ব বিচাৰোঁ, বা গণ্য কৰিব বিচাৰোঁ, বা এজিউম কৰিব বিচাৰোঁ, বা প্ৰিজিউম কৰিব বিচাৰোঁ, আগৰ এভিডেন্স এক্টৰ ছেকশ্যনটো আছিল 108, তেতিয়াহ'লে সেইকাৰণে কৈছে ইন কেছ অফ প্ৰিজিউম ডেথ, যদি মানুহজনৰ মৃত্যু হৈছে বুলি আমি ধৰি ল'ব বিচাৰোঁ, এই ডেথ চাৰ্টিফিকেট cannot be obtained until a declaration to that effect has been made by a civil court. বৰ গুৰুত্বপূৰ্ণ কথা। কোনোবা এজন মানুহ বহুদিনৰ কাৰণে মিচিং হৈ আছে, ডিছএপিয়াৰ হৈ আছে, তাৰ ডেড বডিও পোৱা নাই, আপুনি মৃত বুলিও গম নাপায়, জীৱিত বুলিও গম নাপায়। তেনেকুৱা ক্ষেত্ৰত যদি আইনৰ ওপৰত ভিত্তি কৰি, আইনৰ যিটো ছেকশ্যন আছে সেইটোৰ ওপৰত ভিত্তি কৰি যদি আপুনি প্ৰিজিউম কৰিব বিচাৰিছে যে মানুহজনৰ মৃত্যু হৈছে বুলি আমি যদি ধৰি ল'ব বিচাৰোঁ, তেতিয়াহ'লে তেনেকুৱা ব্যক্তিৰ ডেথ চাৰ্টিফিকেট পোৱাৰ ক্ষেত্ৰত অসুবিধা আছে। আপুনি ডেথ চাৰ্টিফিকেট ফটককৈ নাপাব যেতিয়ালৈকে এ ডিক্লেৰেশ্যন টু ডেট ইফেক্ট হেজ বিন মেড বাই এ চিভিল কোৰ্ট। চিভিল কোৰ্টৰ জৰিয়তে আপুনি এটা ডিক্লেৰেশ্যন আনিব লাগিব যে সেই ব্যক্তিজনৰ মৃত্যু হৈছে, তেতিয়াহে ডেথ চাৰ্টিফিকেট পোৱাত অলপ সহজ হ'ব পাৰে। এতিয়া আহিছোঁ প্ৰচিডিউৰ টু ইছ্যু ডেথ চাৰ্টিফিকেট ফৰ মিচিং পিপল। কি প্ৰচিডিউৰ, কেনেকুৱা ধৰণৰ প্ৰচিডিউৰ আছে? মই আকৌবাৰ কৈছোঁ, এজন ব্যক্তি যদি বহুদিনৰ কাৰণে মিচিং বা নিৰুদ্দেশ হৈ থাকে, তেওঁক যদি আমি আইনৰ যি ছেকশ্যন আছে সেই ছেকশ্যনৰ আধাৰত যদি মানুহজনৰ মৃত্যু হৈছে বুলি আমি গণ্য কৰিব বিচাৰোঁ, আৰু তেনেকুৱা ব্যক্তি যদি আমি ডেথ চাৰ্টিফিকেট বিচাৰোঁ, সেই ডেথ চাৰ্টিফিকেটখন আপুনি নাপাব যেতিয়ালৈকে চিভিল কোৰ্টৰ জৰিয়তে এটা ডিক্লেৰেশ্যন আপুনি নানে যে সেই মানুহজনৰ মৃত্যু হৈছে। এই ডিক্লেৰেশ্যনটো চিভিল কোৰ্টৰ জৰিয়তে হ'ব লাগিব, তেতিয়াহে আপুনি ডেথ চাৰ্টিফিকেট পোৱাত আপোনাৰ সুবিধা হ'ব। এতিয়া হৈছে প্ৰচিডিউৰ টু ইছ্যু ডেথ চাৰ্টিফিকেট
for missing people. Given the provisions contained in the Registration of Births and Deaths Act 1969 and explanation as given by the Government of India, Ministry of Home Affairs, New Delhi, and in the light of the way that certain people tend to impersonate themselves as the legal heirs of the missing people with malicious motives, the following rules, procedures are issued for the convenience of the general public and the guidance of the civil registration functionaries. অর্থাৎ কেতবোৰ প্ৰভিজনছ দিয়া আছে, ক'ত দিয়া আছে? ৰেজিষ্ট্ৰেশ্যন অফ বাৰ্থছ এণ্ড ডেথছ এক্টত। আৰু এক্সপ্লেনেশ্যন কেতবোৰ দিছে, কোনে দিছে এক্সপ্লেনেশ্যনখিনি? গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্ছ, য'ত এই গাইডলাইন অলপ দিয়া আছে এই বিষয়ৰ ওপৰত। কি কাৰণে গাইডলাইন দিছে? যেতিয়া এজন মানুহ ঢুকাই যায়, তাৰ যোনবোৰ ডেড বডি পোৱা নাযায়, তেওঁ মৃত আছে নে জীৱিত আছে সেইটো আমি গম নাপাওঁ। তেনেকুৱা ক্ষেত্ৰত কেতবোৰ দুষ্ট প্ৰকৃতিৰ লোকে লিগেল এয়াৰ বুলি কৈ, সেই ব্যক্তিজনৰ লিগেল এয়াৰ বুলি কৈ তেওঁৰ মেলিচিয়াছ মটিভ কিছুমান থাকে, বেয়া উদ্দেশ্য কিছুমান থাকে, সেইবিলাক ফুলফিল কৰিবৰ কাৰণে মিছাকৈ সেই ব্যক্তিজনৰ লিগেল হেয়াৰ বুলি কৈ বেনিফিট ল'ব বিচাৰে। সেইখিনি যাতে কৰিব নোৱাৰে তাৰ কাৰণে কেতবোৰ প্ৰভিজন ৰেজিষ্ট্ৰেশ্যন অফ বাৰ্থছ এণ্ড ডেথ এক্টত আছে। আৰু কেতবোৰ এক্সপ্লেনেশ্যন দিছে, কোনে দিছে? গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্ছ, নিউ দিল্লী, যাতে এইখিনি বদমাচি কৰিব নোৱাৰে, অন্য কেতবোৰ দুষ্ট প্ৰকৃতিৰ লোকে লিগেল এয়াৰ বুলি কৈ এই বিষয়বস্তুৰ ওপৰত যাতে বেনিফিট ল'ব নোৱাৰে, সেইকাৰণে কেতবোৰ গাইডলাইন ধাৰ্য কৰি দিছে। এতিয়া সেইখিনি কেনেকুৱা ধৰণৰ? এক নম্বৰতে কৈছে, এ ডেথ চাৰ্টিফিকেট ফৰ দি মিছিং পিপুল কেন বি ক্লেইমড বাই দি লিগেল এয়াৰ্ছ। এনেকুৱা মিছিং পিপুলৰ যদি ডেথ চাৰ্টিফিকেট লাগে, যদি আপুনি এখন এপ্লাই কৰিব বিচাৰে, তেতিয়াহ'লে আপুনি যিজন ব্যক্তি ঢুকাইছে বা মিছিং হৈ আছে, আপুনি মৃত নে জীৱিত গম নাপায়, মিছিং হৈ আছে, তেনেকুৱা ব্যক্তিক ডেথ চাৰ্টিফিকেট ক্লেইম কৰিব পাৰিব তেওঁৰ যিসকল লিগেল এয়াৰ্ছ আছে, তেওঁলোকেহে পাৰিব। ইন দিছ মেনাৰ দ'জ ক্লেইমিং দি ডেথ চাৰ্টিফিকেট মাষ্ট ডেলিভাৰ দি একচুৱেল এভিডেন্স ছাপৰ্টিং দেয়াৰ লিগেল এয়াৰ ষ্টেটাছ। আৰু এনেকুৱা পৰিস্থিতিত যিসকলে ডেথ চাৰ্টিফিকেট ক্লেইম কৰিব, তেওঁলোকে এভিডেন্স আৰু প্ৰমাণ দিব লাগিব যে তেওঁ সেই ব্যক্তিজনৰ লিগেল এয়াৰ হয়। তেতিয়াহে ডেথ চাৰ্টিফিকেটখন মিছিং পিপুলৰ পোৱাটো সম্ভৱ হ'ব পাৰে। 2 নম্বৰত, আণ্ডাৰ ছেকশ্যন 108 of the Indian Evidence Act, now that was replaced by the new act, Bharatiya Sakshya Sanhita 2023, under section 111. তাত কৈছে, a missing individual for over 7 years is assumed dead. যদি কোনোবা এজন ব্যক্তি মিছিং হৈ থাকে 7 বছৰতকৈ বেছি, তেতিয়াহ'লে এইটো ধৰি লোৱা হয় বা প্ৰিজিউম কৰা হয়, এজিউম কৰা হয় যে তেওঁ মৃত। মন কৰিবলগীয়া কথাটো হৈছে, দি ছেইড ছেকশ্যন ইজ চাইলেণ্ট এবাউট দি ডেথছ ডেট এণ্ড প্লেচ। এই ছেকশ্যনত খালি কৈছে যে যদি কোনোবা এজন ব্যক্তি 7 বছৰতকৈ ওপৰ যদি মিছিং হৈ থাকে, তেতিয়াহ'লে সেই মানুহজন ঢুকাইছে বুলি, মৃত বুলি ধৰি লোৱা হ'ব। কিন্তু এই ছেকশ্যনটোত এই কথাটো কোৱা নাই এবাউট দি ডেথছ ডেট, তেওঁ কেতিয়া মৃত্যু হৈছে তাৰ তাৰিখৰ কথা কোৱা নাই আৰু প্লেচৰ কথা কোৱা নাই। তেতিয়াহ'লে হুইচ a competent court can decide depending on the oral or documentary evidence before the court. যিহেতু যদি যিজন ব্যক্তি ঢুকাইছে বা মিছিং হৈছে বা 7 বছৰ হৈ গ'ল, 7 বছৰতকৈ ওপৰ হৈ গৈছে, আমি গম নাপাওঁ মৃত নে জীৱিত, তেনেকুৱা পৰিস্থিতিত এই ছেকশ্যনৰ আধাৰত তেওঁক মৃত বুলি ধৰি লোৱা হ'ব। কিন্তু যিহেতু এই ছেকশ্যনটোত কেতিয়া মৃত্যু হৈছে ডেটৰ কথা কোৱা নাই, প্লেচৰ কথা কোৱা নাই, গতিকে এই বিষয়বস্তুটো ডেট আৰু প্লেচৰ বিষয়বস্তু কোৰ্টেহে ডিচাইড কৰি দিব, ডিপেণ্ডিং অন দি কোৰ্ট, মানে কম্পিটেণ্ট কোৰ্ট
ডিপেণ্ডিং অন দি অৰেল এণ্ড ডকুমেণ্টাৰী এভিডেঞ্চ বিফৰ দি কোৰ্ট। যদি কিবা অৰেল এভিডেঞ্চ আছে, ডকুমেণ্টাৰী এভিডেঞ্চ আছে, সেইখিনিৰ ওপৰত ভিত্তি কৰি কোৰ্টে মানুহজনে কেতিয়া মৃত্যু হৈছিলে, কোন ঠাইত হৈছিলে, কি ডেট আছিলে, সেইটো কোৰ্টে সিদ্ধান্ত দিব। তাৰ কাৰণে দৰকাৰ হ'ব অৰেল আৰু ডকুমেণ্টাৰী এভিডেঞ্চৰ। আৰু একৰ্ডিং টু দি এক্সপ্লেনেশ্যন গিভেন বাই দি মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ, মই আগতে কৈছোঁ যে মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ যিটো আছে, তেওঁলোকে এটা এক্সপ্লেনেশ্যন দিছে। তেওঁলোকে কৈছে ইচ কেণ্ডিডেট লিগেল এয়াৰ্ছ অট টু হেভ গেট নেচেচেৰী orders from the competent court by swearing in necessary affidavit, not just for getting the date and place of death of the missing individual, yet additionally for going through the deferred registration process under the Registration of Births and Deaths Act. কথাটো অলপ গুৰুত্বপূৰ্ণ, মই অলপ বুজাবলৈ চেষ্টা কৰিম এতিয়া। একৰ্ডিং টু দি এক্সপ্লেনেশ্যন গিভেন বাই দি মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ, যিটো এক্সপ্লেনেশ্যন দিছে এই ডেথ চাৰ্টিফিকেট পোৱাৰ ক্ষেত্ৰত মিছিং পিপুলৰ, ইজ কেণ্ডিডেট, যোনে এপ্লাই কৰিব ডেথ চাৰ্টিফিকেটখন, তেওঁ লিগেলি হ'ব পাৰে বা ইজ কেণ্ডিডেট হ'ব পাৰে। ইজ কেণ্ডিডেট অব্লিক লিগেল এয়াৰ্ছ অট টু হেভ গেট নেচেচেৰী অৰ্ডাৰ্ছ ফ্ৰম দি কম্পিটেণ্ট কোৰ্ট। যিজন ব্যক্তি বা লিগেল এয়াৰে সেই মিছিং হোৱা ব্যক্তিজনৰ ডেথ চাৰ্টিফিকেট বিচাৰিব, তেওঁ কম্পিটেণ্ট কোৰ্টৰ পৰা এটা অৰ্ডাৰ আনিব লাগিব। বাই চুৱেৰিং ইন নেচেচেৰী এফিডেভিট, এফিডেভিটখন এখন এফিডেভিট চুৱেৰ কৰি কম্পিটেণ্ট কোৰ্টৰ পৰা এটা অৰ্ডাৰ আনিব লাগিব। আৰু তেতিয়াহে তেওঁ ডেথ চাৰ্টিফিকেটখন পোৱাৰ পচিবিলিটি থাকিব বা কনচাৰ্ণ অথৰিটিয়ে ভেৰিফাই কৰি ডেথ চাৰ্টিফিকেটখন ইছ্যু কৰিব। ইয়াৰ পিছৰ প্ৰচিডিঅ'ৰটো হৈছে অল দি কেণ্ডিডেটছ লিগেল এয়াৰ্ছ অফ দি মিছিং পিপুল উইল প্ৰেজেণ্ট দি এফিডেভিট এপ্ৰপ্ৰিয়েটলি। যিকেইজন লিগেল এয়াৰ্ছে বা কেণ্ডিডেটে মিছিং পিপুলৰ ডেথ চাৰ্টিফিকেট এপ্লাই কৰিব, তেওঁলোকে কি প্ৰেজেণ্ট কৰিব? এফিডেভিট প্ৰেজেণ্ট কৰিব এপ্ৰপ্ৰিয়েটলি, solemnized before their respective judicial first class magistrate, along with the death report and any supporting proof records as accessible with them to help the missing event of the individual concerned, FIR lodged, a published copy of missing people in the daily newspaper, any references from the business department and so forth to the office of the chief registrar of births and deaths for verification. এইটো বৰ গুৰুত্বপূৰ্ণ কথা কৈছে। যিকেইজন লিগেল এয়াৰ আছে বা যিকেইজনে এপ্লাই কৰিব মিছিং পিপুলৰ ডেথ চাৰ্টিফিকেটৰ কাৰণে, তেওঁলোকে এফিডেভিট এপ্ৰপ্ৰিয়েটলি দিব লাগিব বিফৰ দি ৰেচপেক্টিভ জুডিচিয়েল ফাৰ্ষ্ট ক্লাছ মেজিষ্ট্ৰেট, লগত ডেথ ৰিপৰ্টটো দিব লাগিব। আৰু যদি কিবা ছাপৰ্টিং ডকুমেণ্ট আছে, ছাপৰ্টিং প্ৰুফ আছে, সেইবিলাকো দিব লাগিব, যেতিয়া প্ৰমাণ কৰিব সেই মিছিং যিজন ইণ্ডিভিজুৱেল, যিজন ব্যক্তি হেৰাইছে, তেওঁ যে হেৰাইছে তাৰে সেই বস্তুটো প্ৰমাণ কৰিবৰ কাৰণে যিখিনি ছাপৰ্টিং প্ৰুফৰ ৰেকৰ্ডছ আছে সেইখিনি তেওঁলোকে দিব লাগিব। তাৰ ভিতৰত পৰে FIR যদি কিবা কৰিছে, FIR কপি, এই পাব্লিছ কপি অফ মিছিং পিপুল ইন দি ডেইলি নিউজ পেপাৰ, যে যদি তেওঁ মিছিং হৈছে সেই বিষয়ে যেতিয়া পাব্লিছ কৰিছে তাৰে কপি দিব লাগিব। আৰু বেলেগ ৰেফাৰেঞ্চ যদি ফ্ৰম দি বিজনেছ ডিপাৰ্টমেণ্ট, তেওঁ যদি য'ত কাম কৰে, ক'ত কাম কৰে, কোনটো বিজনেছৰ লগত তেওঁ সম্পৰ্কিত বা কিবা যে ডিপাৰ্টমেণ্টত কাম কৰে সেই ডিপাৰ্টমেণ্টৰ বিষয়ে প্ৰুফ দিব লাগিব। আৰু গোটেইখিনি বস্তু ক'ত দিব লাগিব? টু দি অফিচ অফ দি চিফ ৰেজিষ্ট্ৰাৰ অফ বাৰ্থছ এণ্ড ডেথছ ফৰ ভেৰিফিকেশ্যনৰ কাৰণে কনচাৰ্ণ অথৰিটিক দিব লাগিব। অৰ্থাৎ যদি চমুকে আমি বুজিবলৈ যাওঁ, যিজন ব্যক্তি হেৰাই আছে, মিছিং হৈ আছে, আইনৰ আধাৰত তেওঁক প্ৰিজুম কৰা হ'ল তেওঁ মৃত বুলি, তেতিয়া তাৰ পিছত ডেথ চাৰ্টিফিকেটখন দৰকাৰ হ'ব। আৰু ডেথ চাৰ্টিফিকেটখন যেতিয়া আপুনি এপ্লাই কৰিবলৈ যাব, সেইটো লিগেল এয়াৰে এপ্লাই কৰিব। কি প্ৰচিডিঅ'ৰ হ'ব সেইখিনি মই ওপৰত উল্লেখ কৰিলোঁ। যেতিয়া লিগেল এয়াৰে এপ্লাই কৰিব,
তেওঁ কিন্তু লগতে এখন এফিডেভিট প্ৰেজেণ্ট কৰিব লাগিব বিফ'ৰ দি ৰেছপেক্টিভ জুডিচিয়েল ফাৰ্ষ্ট ক্লাছ মেজিষ্ট্ৰেট এলং উইথ দি ডেথ ৰিপৰ্ট। আৰু লগতে যদি কিবা ছাপৰ্টিং প্ৰুফ আছে, ৰেকৰ্ডছ আছে, সেই ব্যক্তিজন যে হেৰাইছে বা মিচিং হৈছে সেই নথিসমূহ লাগিব। আৰু লগতে FIR যদি ফাইল কৰিছে মানুহজন মিচিং হোৱাৰ তাৰে কপি, নিউজ পেপাৰত যদি পাব্লিছ কৰিছে তাৰে কপি, আৰু তেওঁ ক'ত কাম কৰিছিলে, কোন বিজনেছৰ লগত সম্পৰ্কিত আছিল বা কোন ডিপাৰ্টমেণ্টে কাম কৰিছিল, তেনেকুৱা ধৰণৰ যদি কিবা নথি আছে সেই নথিসহ গোটেইখিনি বিষয়বস্তু নথিসহ উইথ এফিডেভিট সেই গোটেইবিলাক কনচাৰ্ণ অথৰিটিক দিব লাগিব, অৰ্থাৎ চিফ ৰেজিষ্টাৰ অফ বাৰ্থছ এণ্ড ডেথছত ফৰ ভেৰিফিকেশ্যন। তাৰপিছতে ডেথ চাৰ্টিফিকেটখন অথৰিটিয়ে আপোনাক দিব পাৰে। মনত ৰাখিব লাগিব the onus of proving that the death has taken place at any point within 7 years of disappearance lies on the person who claims it. এইটো কথা মনত ৰাখিব। সেই মানুহজন যে ঢুকাইছে, যোনে ক'ব যে এই যে মানুহজন ঢুকাইছে, হয় মই জানো, ক'ত ঢুকাইছে, death has been taken place any point within 7 years of disappearance, যদি কোনোবা ব্যক্তিয়ে ক'ব বিচাৰিছে যে হয় সেই মানুহজন ঢুকাইছে, অৰ্থাৎ দি ডেথ হেজ টেকেন প্লেচ এট এনি পইণ্ট উইদিন 7 years অফ ডিছএপিয়াৰেঞ্চ, 7 বছৰ হৈ গ'ল, 7 বছৰৰ ভিতৰত তেওঁ ঢুকালে, মৃত, যোনে এই কথাষাৰ ক'ব তেওঁ এইটো প্ৰমাণ কৰিব লাগিব, বাৰ্ডেনটো তেওঁৰ ওপৰত, হু ক্লেইমছ ইট। মনত ৰাখিব, there is no presumption of the time of death of a person unless the dispute comes before any forum or in a legal proceeding. The presumption of death cannot be raised. Very important point. এই পইণ্টটো হৈছে, যদি মই ক'ব বিচাৰিছোঁ যে এই মানুহজন 7 বছৰ হৈ গ'ল তেওঁ ঢুকাইছে, গতিকে মই এইটো প্ৰমাণ কৰিব লাগিব বিষয়বস্তুটো, আৰু তেতিয়ালৈকে ধৰি লোৱা নহয়, প্ৰিজুম কৰি লোৱা নহয়, এজিউম কৰি লোৱা নহ'ব সেই মানুহজন ঢুকাইছে বুলি, যেতিয়ালৈকে এটা ডিছপুট নহ'ব, আৰু এই ডিছপুটটো কোনো ল ফৰামত বিফ'ৰ এনি ফৰাম অৰ ইন এ লিগেল প্ৰচিডিঙত যেতিয়ালৈকে নাহিব, তেতিয়ালৈকে সেই প্ৰিজাম্পশ্যন অফ ডেথ কেনট বি ৰেইজড, তেতিয়ালৈকে আমি প্ৰিজাম্পশ্যনটো গণ্য কৰিব নোৱাৰোঁ। অৰ্থাৎ ব্যক্তিজনৰ মৃত্যু হৈছেনে নাই, 7 বছৰ হৈ গ'ল তেওঁৰ মৃত্যু হৈছে বুলি যদি এই ডিছপুটটো আনিব বিচাৰোঁ, এই ক্ষেত্ৰত যদি ডিছপুট হয় আৰু এই ডিছপুটটো লিগেল প্ৰচিডিঙত যাব লাগিব, লিগেল প্ৰচিডিঙলৈ যাব লাগিব, বা এনি তেনেকুৱা ধৰণৰ এপ্ৰপ্ৰিয়েট ফৰামলৈ যাব লাগিব, কম্পিটেণ্ট ফৰামলৈ যাব লাগিব। যদি নাযায়, যে নোযোৱালৈকে দি প্ৰিজাম্পশ্যন অফ ডেথ কেনট বি ৰেইজড, তেওঁ যে মৃত্যু হৈছে সেইটো আমি প্ৰিজুম কৰিব নোৱাৰিম আৰু ৰেইজ কৰিব নোৱাৰিম। এ চিভিল কোৰ্ট পাছ এ ডিক্ৰী ডিক্লেয়াৰিং দি কনচাৰ্ণ পাৰ্চনছ ডেথ, অৰ্থাৎ চিভিল কোৰ্টেহে এখন ডিক্ৰী পাছ কৰিব, ডিক্লেয়াৰ কৰিব যে সেই মানুহজন ঢুকাইছে। এই আলোচনাৰ পৰা এটা স্পষ্ট হ'ল, এজন যেতিয়া ব্যক্তি মিচিং হ'ব বা নিৰুদ্দেশ হৈ থাকিব, আইনত ব্যৱস্থা আছে কিমান বছৰলৈকে তেওঁ নিৰুদ্দেশ হৈ থাকিলে তেওঁক মৃত বুলি ধৰি লোৱা হ'ব। আগৰ ছেকশ্যনটো আছিল 108 ইণ্ডিয়ান এভিডেন্স এক্ট, এণ্ড ডেট ৱাজ ৰিপ্লেচ বাই দি নিউ এক্ট, আৰু সেই এক্টখন হৈছে ভাৰতীয় সাক্ষ্য অধিনিয়ম 2023। 111 ছেকশ্যনত বা ধাৰাত এই কথাষাৰ কোৱা আছে যে এজন মিচিং পিপুল যদি হেৰায়, তেওঁ কিমান দিনৰ পিছত তেওঁক মৃত বুলি প্ৰিজুম কৰিব পাৰি বা ধৰি ল'ব পৰা যাব। আৰু প্ৰচিডিঅ'ৰটো মই অলৰেডি উল্লেখ কৰিলোৱেই, গতিকে আপোনালোকে চমুকৈ এটা কথাই মনত ৰাখিলেই হ'ব, যদি কোনোবা এজন ব্যক্তি মিচিং হৈছে, 7 বছৰলৈকে আমি মৃত বা জীৱিত বুলি গম নাপাওঁ, তেতিয়াহ'লে আমি এই ছেকশ্যনৰ আধাৰত এই ছেকশ্যনৰ সহায় ল'ব পাৰোঁ। আৰু এই ছেকশ্যনৰ সহায় লৈ তেওঁ যে মৃত, মুখেৰে ক'লেই নহ'ব তেওঁ মৃত মই জানো, চিভিল কোৰ্টত চুট ফাইল কৰি তাৰ পৰা এটা ডিক্ৰী ল'ব লাগিব বা অৰ্ডাৰ ল'ব লাগিব, হয় সেই মানুহজনৰ মৃত্যু হৈছে, আৰু কোৰ্টে এই বিষয়বস্তুটো যেতিয়া ডিক্লেয়াৰ কৰিব, হয় মানুহজন 7 বছৰ হৈ গ'ল তেওঁ মৃত বুলি ধৰিব পাৰি, তাৰ কাৰণে তেওঁ কোৰ্টে অৰেল এভিডেন্স আৰু
বা তেনেকুৱা ধৰণৰ যদি কিবা এভিডেঞ্চ আছে সেইবিলাক কোৰ্টে কনচিডাৰ কৰিব। অৰ্থাৎ যেতিয়ালৈকে ডিছপুট নহয়, ডিছপুটটো যেতিয়ালৈকে কোৰ্টলৈ নাযায়, লিগেল প্ৰচিডিংত নাযায়, তেতিয়ালৈকে আমি প্ৰিজিউম কৰিব নোৱাৰোঁ মানুহজন ঢুকাইছে বুলি। আৰু ডেথ এনেকুৱা ধৰণৰ মিচিং পিপুলৰ যদি আপুনি ডেথ চাৰ্টিফিকেট পাব বিচাৰে, তেতিয়াহ'লে মই ওপৰত উল্লেখ কৰা প্ৰচিডিঅ'খিনিতো কৰিবই লাগিব। আৰু আপুনি কোৰ্টৰ সহায় ল'ব লাগিব। আৰু ছেকশ্যনটো হৈছে 111, যিখন আমি নতুন এক্টৰ কথা ক'লোঁ, ভাৰতীয় সাক্ষ্য অধিনিয়ম 2023। সেই 111ৰ সহায় লৈ আপুনি চিভিল কোৰ্টত এটা কেছ কৰিব লাগিব। আৰু সেই কোৰ্টে যেতিয়া সিদ্ধান্ত দিব মানুহজন মৃত বুলি, তেতিয়াহে আপুনি ডেথ চাৰ্টিফিকেটৰ কাৰণে কনচাৰ্ণ অথৰিটি এপ্লাই কৰিলে আপুনি ডেথ চাৰ্টিফিকেট পোৱাৰ সম্ভাৱনা থাকিব। এই আলোচনাৰ পৰা আজি অলপ হ'লেও আপোনালোক লাভৱান হৈছে বুলি মই আশা ৰাখিছোঁ। আৰু আজি ভিডিঅ'টো অকণমান দীঘলীয়া হৈছে, ক্ষমা কৰিব। আজি মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা, গুৱাহাটী উচ্চ ন্যায়ালয়, ইমানতে সামৰণি মাৰিছোঁ। অহা খণ্ডত এটা নতুন বিষয়বস্তু লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। আজিলৈ বিদায় মাগিছোঁ। নমস্কাৰ।